নমস্কাৰ সকলোকে, শুভ সন্ধিয়া জনাইছোঁ। আৰু মোৰ যে বেকফালে দেখি আছে এই ভিডিঅ'টো আচলতে কালিৰ ভিডিঅ' আছিলে। কালি আচলতে আমি ছানডে অকণমান বাহিৰত মানে ফুৰিবৰ কাৰণে ওলাই গৈছিলোঁ। সাধাৰণতে ছানডে দিনাখন স্পেচিয়েলি আমি অকণমান ফুৰিবলৈ যাওঁৱেই সদায়, আৰু ইভিনিং টাইমত আচলতে খোজকাঢ়িবলৈ যোৱা হয়। মৰ্ণিং সদায় খোজকঢ়া হয়, তথাপি মানে ইভিনিং টাইমত অকণমান আকৌ ওলাই যাওঁ। আৰু ছানডে যিহেতু এওঁ বন্ধ থাকে কাৰণে গোটেইকেইটা মিলি একেলগে ওলাই যাওঁ আৰু অকণমান। আৰু কালি যিহেতু গ'লোঁ আৰু ৰাস্তাত মানে এনেকৈ এটা মিউজিকৰ মানে কনচাৰ্ট চলি থকা নিচিনা হৈছে, ইমানেই ভাল লাগিলে। আৰু ল'ৰাখিনিয়ে মানে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছে, তাত মানে তেওঁলোকে ইউটিউবৰ কাৰণে ভিডিঅ' প্ৰিপেয়াৰ কৰিছে আৰু তাতেই মানে কিছুমান মানুহ গোট খাইছে আৰু বহুত ধুনীয়াকৈ গায়ো আছে। মানে বহুত ভাল লাগিলে, তাতে থিয় হ'লোঁ বহুত সময়। কিন্তু মই ভিডিঅ' বনোৱা নহ'লে অকল এক মিনিটমান এনেই তেওঁলোকৰ ভিডিঅ'টো ল'লোঁ। আচলতে কি হয়, সংগীত দিশটো এনেকুৱা হয়, আপোনাক সংগীতৰ ক্ষেত্ৰত আগুৱাই যাবৰ কাৰণে মানে বহুত কিছুমান ক্ৰাউডৰ বা বহুত এটা ডাঙৰ ষ্টেজৰ প্ৰয়োজন নাই। মই তেওঁলোকক দেখি এটাই মানে অনুভৱ কৰিলোঁ, মানে তেওঁলোকে যে কোনেও তেওঁলোকক তাত গাবৰ কাৰণে ধৰক ইনভিটেশ্যন কৰা নাই বা কিবা কৰা নাই, কিন্তু নিজেই আহিছে, নিজেই তাতে থিয় হৈছে আৰু ইনষ্ট্ৰুমেণ্ট যি পাৰিছে লৈছে আৰু গান গাইছে। আৰু গোটেই মানে যিমান পাৰিছে মানুহ আহিছে গৈছে, প্ৰতিজন মানুহে ধৰক ভিডিঅ' নবনোৱাকৈ থকা নাই, প্ৰতি মানুহে ভিডিঅ' বনাইছে, ইমান সুন্দৰকৈ গান গাইছে আৰু বহুত ভাল লাগিলে। এই ক্ষেত্ৰত মই এটাই ক'ম, গান মোৰ কাৰণে ভগৱান আৰু গানেই মই জীয়াই থাকিবলৈ প্ৰেৰণা দিয়ে। গতিকে মই য'তেই সংগীত ত'তেই মই, আৰু গতিকে বহুত ভাল লাগিলে মোৰ নিজৰ। গতিকে আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ, আপোনালোকৰ যদি ভাল লাগে আপোনালোকেও শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব মোৰ পেজটো। এইটো গানা।